গুড ইভিনিং, এতিয়া বাজিছে 2:15। নাৰ্চাৰীলৈ গৈছিলোঁ অকণমান দেখুৱালোঁ আপোনালোকক, এইমাত্ৰ আহি পাইছোঁহি আৰু ইমান বেছি ৰ'দ। আহি পাই হাত ভৰিকেইটা ধুলোঁ, ধুই মই ভিডিঅ'টো আৰম্ভ কৰি পেলাই গাটো ধুওঁগৈ। তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। মই মনমি, চে মনমি কিটচেনৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাই। ৰাতিপুৱাই পটাপট ৰুটি চুটি বনাই খাই স্কুল গ'লোঁ। 4:30 স্কুলৰ পৰা আহি পালোঁহি, পাই শাৰী চাৰি সলাই লগে লগে এওঁৰ লগত এঠাইলৈ কাম এটাত ওলাই গ'লোঁ। আৰু ওলাই গৈ কামটো কৰাৰ পিছত বাহিৰে বাহিৰে নাৰ্চাৰী গ'লোঁ। নাৰ্চাৰী কি হ'ল আপোনালোকক অকণমান দেখালোঁ। আৰু সেয়াই, এতিয়া গাটো ধুই ভাতকেইটা খাই লওঁ। ভাত খাই পেলাই কি কি আনিলোঁ আপোনালোকক দেখুৱাম। কেইটামান প্লাষ্টিক বেগত ৰুইছোঁ, এয়া কৈছোঁ যে এয়া ক্ৰিচেণ্থামামৰ পুলি আনিলোঁ। এয়া অলপমান ৰুবলৈ আছে, এইখিনি আজি ৰোৱা। আজি আপোনালোকক মাটি ভৰাই ৰোৱা দেখুৱা নাই, কাৰণ আগৰ ভিডিঅ'টোত ধুনীয়াকৈ দেখুৱাই থোৱা আছে। এই গছজোপা চিনি পাইছেনে, এইজোপা দেখিছেনে? এইজোপা হ'ল ভেনিলা গছ। আমি যে কেকত এচেঞ্চ দিওঁ, ভেনিলা এচেঞ্চ, এয়া মই ৰুইছোঁ। সেই ইমানকণ হৈছে এয়া কি এইজোপা। গছক আচলতে এইটো অৰ্কিড হয়, ভেনিলা অৰ্কিড বুলি কয়। ইয়াত বগাবলৈ দিছোঁ, আমাকে ওখ হৈ বগাই যাব। ভাত চাত খাই অকণমান দেৰি ৰেষ্ট ল'লোঁ, বিছনাতে পৰি আছিলোঁ, টোপনি আহিলে। তাৰপিছত এওঁ তললৈ মাতিলে আহিলোঁ, দেখিছোঁ এতিয়া 6 বাজি গ'ল আৰু তেওঁ টাব কেইটামান কিনি আনিলেগৈ। মানে মানে কিনি আনি পেলাই পুলি অলপ সৰহ হ'ল, মানে টাবত নুজুৰিলে আৰু এতিয়া ৰুবলৈ লৈছে। আৰু মোক কৈছে আহাঁচো আহি, সেইকাৰণে ময়ো চাইছোঁ আৰু আপোনালোককো দেখুৱাইছোঁ। সেইখিনি চব কিনি আনিলে, কালি আনিলে 20 টাব আৰু আজি অথনি দেখাইছিলোঁ যে, আৰু আজি আনিলে এতিয়া কেইটা আনিলা, 10, এতিয়া 10 আনিলে। আৰু এই ৰাতিখন মাটি চাটি বাৰু চব শুকুৱাই থোৱা আছিলে। আমি আহোঁতে আৰু এটা দেখুৱাবলৈ পাহৰিলোঁ, আজি আৰু ভাৰ্মি কম্প'জ আনিছিলোঁ, বনমিল আনিছিলোঁ। মই বনমিল ভাৰ্মি কম্প'জ দি মাটিখিনি কেনেকৈ ঠিক কৰোঁ আগৰ ভিডিঅ'ত দেখাই থৈছিলোঁ। আৰু বনমিল আনিছোঁ বিশেষকৈ বেঙুন ভেলিয়াত দিবলৈ, বেঙুন ভেলিয়াত বনমিল দিলে খুব ভাল। আৰু কিহত কিহত দিব পাৰি মই দেখুৱাম বাৰু। আৰু মই আঙুৰৰ পুলি পাই গ'লোঁ, আঙুৰৰ পুলি এটা লৈ আনিলোঁ। আচলতে মোৰ ভিডিঅ' নাৰ্চাৰী মানুহেও চায়, নাৰ্চাৰী ল'ৰা এটাই মোৰ ভিডিঅ' চাই পেলাই ফোন কৰিলে, বাইদেউ আমাৰ ইয়াতে আঙুৰৰ পুলি আছে নিবহি। তাৰপিছত আজি গ'লোঁ, লৈ আনিলোঁ, মই দেখুৱাম ৰ'ব আঙুৰৰ পুলিটো।
এইটো আঙুৰৰ পুলি এয়া ভিডিঅ' এটা কৰিমহে প্লেনখন আহি এইটো হ'ল আঙুৰৰ পুলি এয়া 50 rupees লৈছে এইটো এইটো আজি নুৰো আজি এনেকৈ থাকিব আৰু এইয়া আজি আনিছে তা এইয়া এইকেইটা তেতিয়া এইখিনি ৰুব হেৰি কি ক'ম কৈছিলোঁ অঁ এওঁ ছিজন ফ্লাৱাৰ দিন আহিলে দিন ৰাতি নাই কিন্তু এওঁ ইনডোৰ প্লেণ্ট বেয়া পায় পাৰিলে ইনডোৰ প্লেণ্টখিনি গুচাই পেলাই টাবকেইটা খালী কৰি এতিয়া ছিজন ফ্লাৱাৰ লগাব হয় নহয় আৰু সেইকাৰণে আমি কেতিয়াবা কাজিয়া লাগোঁ মোৰ ফুল তোমাৰ ফুল বুলি মোৰ ফুলত তেওঁ পানী নিদিয়ে মানে ইনডোৰ প্লেণ্টত পানী নিদিয়ে এইবোৰ মোৰ ল'ৰা ছোৱালী এইকেইটা হেনো এইকেইটা কেঁচুৱা মানে আৰু ল'ৰা ছোৱালী সদায় সেইবুলিয়ে কয় ছিজন ফ্লাৱাৰ লগালে মাটিখিনি কেনেকৈ ঠিক কৰিলোঁ আপোনালোকক এইটো স্ন'বল বহুত ডাঙৰকৈ ফুলে যে সেইটো পম্পমখিনি হ'ল সৰু সৰু ফুলে ঢেৰ ফুলে আৰু সেইখিনি অথনি দেখুৱা টাবখিনি ৰুলে এইখিনি স্ন'বল আৰু এইবিলাক পুলিত এটাত 8 টকাকৈ লৈছে এয়া চব এয়া এইয়া পাত দেখিলেই গম পায় পাতটো বহুত ডাঙৰ ডাঙৰ অলপ বহল বহল হয় বিভিন্ন কালাৰ থাকে ইয়াত কি আছে জানো ইয়াত হোৱাইট আছে য়েল্ল' আছে স্ন'বল আনিছোঁ আমি 20টা আৰু পম্পম আনিছোঁ 20টা টোটেল 40টা আনিছোঁ আৰু 2টা বহাই দিছে হা অঁ চাহ তলতে দেখিয়া পাপায়ে ওপৰলৈ নাযায় এতিয়া অঁ ঠিক আছে পংখীয়ে চাহ আনিব আমালৈ তললৈকে চাহ বনাই আনিব আমি খাম আৰু আজি বিশেষ একোৱে ব্লগ বনাবলৈ নহ'লে কাৰণ আগবেলা স্কুল গ'লোঁ ইমানেই লৰালৰি হাঁহি পেলাই ওলাই গ'লোঁ তাৰপিছত এয়া গতিকে কালি মই এটা ভিডিঅ' শ্বুট কৰি থোৱা আছে খুব ধুনীয়া ব্ৰেকফাষ্ট ৰেচিপি এটা হেল্ডি হয় আৰু যিসকলে ডায়েট কৰিছে তেওঁলোকেও খাব পাৰিব সেই ৰেচিপিটোকে এতিয়া দেখুৱাম বুলি ভাবিছোঁ আৰু সেই ৰেচিপিটো দেখুৱাই মোৰ ব্লগটো সামৰিম এই ৰেচিপিটো ব্ৰেকফাষ্ট ৰেচিপি হিচাপেও আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব আৰু টিফিন ৰেচিপি হিচাপেও আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব খুবেই হেল্ডি হয় আৰু খাবলৈও খুব সোৱাদ লগা হয় বিশেষকৈ যিসকলে ডায়েট কৰি আছে সেইসকলে এইটো ব্ৰেকফাষ্টতো খাব পাৰিব আৰু ৰাতিও খাওঁ বুলিলে খাব পাৰিব মই আজি বনাম ডালিয়াৰ পোলাও ডালিয়াখিনি মই ভালকৈ ধুই আধা ঘণ্টা তিয়াই পেলাই চেকনিত ভালকৈ পানীটো টুকি ৰাখিছিলোঁ পাচলি আপোনালোকে মন পচন্দ ল'ব পাৰে মই গাজৰ ডাংবডি পিঁয়াজ আৰু অকণমান কেঁচা জলকীয়া লৈছোঁ এখন কেৰাহী পাতি লৈছোঁ আৰু 1 চামুচ মই ঘিউ দিছোঁ সৰু চামুচেৰে আৰু প্ৰথমতে পিঁয়াজ আৰু ডাংবডিখিনি মই একেলগে দি অকণমান মই ভাজি ল'ম ইয়াৰ যাতে পানীটো শুকাই যায় সিমান সময়লৈকেহে ভাজিম প্ৰায় 1.5-2 মিনিট মই ভাজি লৈছোঁ তাৰপিছত দিছোঁ মই কেঁচা জলকীয়া আৰু লগত গাজৰ এইখিনিও দি মই ভালকৈ লৰাই ল'ম মই প্ৰথমতে নিমখ নিদিওঁ কাৰণ নিমখ দিলে কোমল কোমল হৈ যাব এয়া চাওক আৰু মই প্ৰায় 0.5 মিনিটমান ঢাকি ৰাখিম 0.5 মিনিটৰ পিছত মই আকৌ উদঙাই পেলাই অকণমান জোখত নিমখ দিছোঁ পাচলিৰ জোখতহে নিমখ দিছোঁ আৰু অলপমান আদা বটা দিছোঁ এইখিনিও আৰু অকণমান দেৰি মই লৰাই ল'ম আপোনালোকে বেবী কৰ্ণো দিব পাৰে বা কেপচিকাম দিব পাৰে ফ্ৰেঞ্চ বিন দিব পাৰে বিলাহী দিব পাৰে যিকোনো মন পচন্দ পাচলি দিব পাৰে আৰু এতিয়া মই কেৰাহীৰ মাছটো খালী কৰি লৈছোঁ ইয়াত কেইটামান সৰিয়হ দিছোঁ আৰু নাম মাত্ৰ ঘিউ দিছোঁ যাতে সৰিয়হখিনি ফুটে সৰিয়হখিনি ফুটিছে আৰু 2টা তেজপাত দিছোঁ মই আগতেই এইখিনি বস্তু দিয়া নাই কাৰণ সৰিয়হ জ্বলি যাব আৰু তেজপাতৰ খুব ষ্ট্ৰং ফ্লেভাৰ এটা আহিব আৰু এতিয়া মই ডালিয়াখিনি দি দিছোঁ ডালিয়াখিনি দি মই অকণমান সময় ভাজিম প্ৰায় 1 মিনিটমান সময়
জুইটো কমাই ৰাখিব নহলে ডালিয়াটো পটককে কেৰাহিত লাগি ধৰে আঠাটা ভাপ এটা আহি যায় আৰু লাগি ধৰাৰ চান্স থাকে অলপ নিমখ দিছো আগতে কাৰণ পাচলি জোখতে নিমখ দিয়া আছিলে এতিয়া এখিনি মই ভালকৈ লৰাই পেলাই জোখমতে পানী দিম এয়া হৈ গৈছে আৰু বিশেষ ভাজিব নালাগে এতিয়া মই অলপমান পানী দিছো প্ৰায় দুকাপমান পানী দিম এতিয়া সাইডত লগা ডালিয়াখিনি ভালকৈ মই মাজলে আনিলম আনি পেলাই 5 মিনিট সময় কম জুইত ঢাকি ৰাখিম আপোনালোকে মাজতে এবাৰ চেক কৰিব আৰু যদি পানী দিবলগীয়া হয় অকণমান দি লব 5 মিনিটৰ পিছত মই আপোনালোকক উদঙাই দেখুৱাইছো সব পানীখিনি পুৰা সুহি গৈছে ডালিয়াখিনিও সিজি গৈছে এয়া ডালিয়া পোলাও ৰেডি হৈ গ'ল আৰু মই এতিয়া ইয়াত 1 চামচ ঘিউ দিছো ঘিউটো আপোনালোকৰ সোৱাদ অনুসৰি দি লব এয়া ডালিয়া পোলাও ৰেডি লগত কণী বইল আৰু মই তিয়ঁহ কাটি দিছো এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাবচোন খুবেই খাই ভাল লাগিব আৰু হেলদিও হয় যথেষ্ট আপোনালোকে যদি ইচ্ছা কৰে ঘিউত লং ইলাচি ডালচেনিও দি ল'ব পাৰে কিন্তু মই নিদিয়াকৈ বনাইছোঁ আপোনালোকে ইচ্ছা অনুসৰি মছলা কম বেছি কৰিব পাৰিব যদি ৰেচিপিটো ভাল পালে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব গুড নাইট